বন্ধুসকল আজি আমি এই ভিডিঅ'ত অসম পুলিচৰ এক্সামৰ বাবে প্ৰয়োজনীয় অতি গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্নোত্তৰ আলোচনা কৰিম আৰু প্ৰতিটো প্ৰশ্নৰ লগত জড়িত অতিৰিক্ত তথ্যও আপোনালোকক দিম চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে মনোযোগেৰে চাব আৰু ভিডিঅ'টো যদি আপোনালোকে প্ৰকৃততে ভাল পায় ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰো কৰি দিব আপোনালোকৰ বন্ধুসকলৰ মাজত ঠিক আছে আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে ইয়াৰে কৈছে যে ভাস্কৰ বৰ্মনৰ শাসনকালত প্ৰাগজ্যোতিষলৈ অহা চীনা পৰিব্ৰাজকজনৰ নাম কি আছিলে অপশ্যনকেইটা আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক অৰ্থাৎ হিউৱেন চাং চ' আমি হিউৱেন চাঙৰ সন্দৰ্ভত অতিৰিক্ত দুটামান তথ্য সংগ্ৰহ কৰি আনিছোঁ আপোনালোকক জনাব বিচাৰিছোঁ চ' ইয়াত লিখিছে যে চীনা পৰিব্ৰাজক হিউৱেন চাং নালন্দা বিশ্ববিদ্যালয়ত বৌদ্ধ ধৰ্মৰ চৰ্চাৰ বাবে ভাৰত ভ্ৰমণলৈ আহোঁতে ছশ বিয়াল্লিছ তিয়াল্লিছ খ্ৰীষ্টাব্দত ৰজা ভাস্কৰ বৰ্মাৰ আমন্ত্ৰণত অসমক এবাৰ দেখা কৰি যায় চীনা পৰিব্ৰাজকজনে অসমক এমাহ অসমত এমাহ কাল কটাইছিল এই অতিৰিক্ত তথ্যই আপোনালোকক নিশ্চয়কৈ উপকাৰ কৰিব বুলি ভাবিছোঁ নেক্সট কুৱেশ্যনলৈকে আহোঁ শুক্লধ্বজক কি নামেৰে জনা যায় অপশ্যনকেইটা আপোনালোকে দেখিবলৈ পাইছেই ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গিলাৰায় শুক্ল ধ্বজক চিলাৰায় বুলি জনা যায় চ' আমি এই সন্দৰ্ভত দুটামান আৰু কথা জানি লওঁ আহক চিলাৰায় বা বীৰ চিলাৰায় জন্ম হৈছিলে পোন্ধৰশ দহ আৰু মৃত্যু হৈছিলে পোন্ধৰশ এসত্তৰ চ' প্ৰকৃত নাম আছিল শুক্লধ্বজ তেওঁৰ পিতৃ ষোল্লশ শতিকাৰ কোচ ৰাজ্যৰ প্ৰতিষ্ঠাপক বিশ্বসিংহ মাতৃ পদ্মাৱতী আৰু ভাতৃ ৰজা নৰনাৰায়ণ তেওঁ নৰনাৰায়ণৰ সুদক্ষ সেনাপতি আছিল তেওঁ চিলাৰ দৰে চু মাৰি ৰণ কৰিছিল সেয়েহে তেওঁক চিলাৰায় বুলিও জনা যায় চ' এই ইম্পৰ্টেণ্ট তথ্যকেইটা আপোনালোকে মনত ৰাখি ল'ব নেক্সট প্ৰশ্নলৈকে আহোঁ ইয়াতে প্ৰশ্নটো হৈছে আহোমৰ শেষ স্বাধীন ৰজাৰ নাম কি অপশ্যন কেইটা আপোনালোকে দেখিবলৈ পাইছে ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ চন্দ্ৰকান্ত সিংহ অৰ্থাৎ আহোমৰ শেষ স্বাধীন ৰজাজনৰ নাম হ'ল চন্দ্ৰকান্ত সিংহ এই সন্দৰ্ভত দুটামান আৰু তথ্য জানি লওঁ আহক কৈছে পুৰন্দৰ সিংহ ওঠৰশ ওঠৰ আৰু ঊনৈছ ওঠৰশ তেত্ৰিছ আৰু ওঠৰশ আঠত্ৰিছ আহোমৰ শেষ ৰজা আছিল প্ৰথমবাৰ ওঠৰশ ওঠৰত চন্দ্ৰকান্ত সিংহক পদচ্ছুত কৰাৰ পাছত ৰুচিনাথ বুঢ়াগোহাঁইয়ে তেওঁক ৰজা পাতিছিল ব্ৰিটিছে পুৰন্দৰ সিংহক ওঠৰশ তেত্ৰিছ চনত শদিয়া আৰু মটক অঞ্চলৰ বাহিৰে গোটেই উজনি আৰু আনুষ্ঠানিকভাৱে তেওঁক গতাই দিয়া হয় অৰ্থাৎ ইয়াতে আমাৰ আহোমৰ যদি শেষ স্বাধীন ৰজা বুলি কয় তেতিয়া চন্দ্ৰকান্ত সিংহই আহিব আৰু পুৰন্দৰ সিংহৰ কথাটো এয়া ব্ৰিটিছৰ কথাৰ লগতহে জড়িত ব্ৰিটিছেহে তেওঁক দায়িত্ব দিছিলে গতিকে যদি স্বাধীন ৰজাৰ কথা আহে তেতিয়াহ'লে চন্দ্ৰকান্ত সিংহে শুদ্ধ উত্তৰ হয় ঠিক আছে ছ' নেক্সট নেক্সট হ'লে শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাপতি কোন আছিলে আপোনালোকে নিশ্চয়কৈ জানে শৰাইঘাটৰ যুদ্ধৰ অসমীয়াৰ সেনাপতি আছিলে লাচিত বৰফুকন কিন্তু আমি এই সন্দৰ্ভত আৰু দুটামান কথা জানি লওঁ আহক শৰাইঘাটৰ যুদ্ধ ষোল্লশ এসত্তৰ চনত সংঘটিত হৈছিল মোগল সাম্ৰাজ্য ৰাজা ৰামসিংহৰ নেতৃত্বত আৰু আহোম ৰাজ্যৰ লাচিত বৰফুকনৰ নেতৃত্বৰ মাজত এই যুদ্ধ ব্ৰহ্মপুত্ৰৰ শৰাইঘাটত বৰ্তমান গুৱাহাটীত হৈছিল পিছলৈ মোগলে গুৱাহাটী অধিকাৰ কৰিছিল যদিও ষোল্লশ বিৰাশী চনত আহোমে গুৱাহাটীখন নিজৰ অধীনলৈ আনে গতিকে এই অতিৰিক্ত তথ্যকেইটা আপোনালোকে মনত ৰাখক আপোনালোকক নিশ্চয়কৈ সহায় কৰিব নেক্সট প্ৰশ্নটোলৈকে আহোঁ বৰ্তমান অসমৰ মাটিকালি কিমান গতিকে আমি অসমীয়া স্বৰূপে অসমৰ মাটিকালিক কিমান জনাতো খুবেই ইম্পৰ্টেণ্ট ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ চ' নেক্সট আহিলে দুহেজাৰ এঘাৰ চনৰ প্ৰাৰম্ভিক তথ্য অনুসৰি অসমৰ মুঠ জনসংখ্যা চ' লোকপিয়ল যিহেতু এঘাৰ চনৰ পিছত হোৱাই নাই গতিকে এয়াই আমাৰ লেটেষ্ট তথ্য বুলি ভাবি পেলাই আমি জানি থ'ব লাগিব অসমৰ মুঠ জনসংখ্যা দুহেজাৰ এঘাৰ চনৰ পিয়ল অনুসৰি তিনি কোটি এঘাৰ লাখ ঊনসত্তৰ হাজাৰ দুশ বাসত্তৰ জন অ'কে নেক্সট আহিলে তলৰ কোন দুটা অসমৰ পৌৰাণিক নাম ঠিক আছে পৌৰাণিক নাম প্ৰাগজ্যোতিষপুৰ আৰু হস্তিনাপুৰ হস্তিনাপুৰৰ কামৰূপ আজনাভ আৰু বৰাহু প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ আপোনালোক সকলো নিশ্চয় জানে অসমৰ পৌৰাণিক নাম প্ৰাগজ্যোতিষপুৰ আৰু কামৰূপ কিন্তু এই দুয়োটা কেনেকৈ কি ভিত্তিত হয় আমি জানি লোৱা হওক মহাভাৰতত এই ৰাজ্যখনক প্ৰাগজ্যোতিষ বুলিছে আৰু পুৰাণ আৰু তন্ত্ৰসমূহত ইয়াক কামৰূপ নামেৰে অভিহিত কৰিছে গতিকে মহাভাৰততহে প্ৰাগজ্যোতিষপুৰ বুলি উল্লেখ আছে বাকী পুৰাণবিলাকত কামৰূপ বুলি উল্লেখ আছে গতিকে এই দুয়োটাই হৈছে আমাৰ অসমৰ পৌৰাণিক নাম ঠিক আছে চ' নেক্সট আহিলে কোন খ্ৰীষ্টাব্দত আহোমসকলে অসমত প্ৰৱেশ কৰিছিলে অপশ্যনকৈ আপোনালোকে দেখিবলৈ পাইছে আৰু আপোনালোকে নিশ্চয়কৈ জানে কোন খ্ৰীষ্টাব্দত আহোমসকলে অসমত প্ৰৱেশ কৰিছিলে অপশ্যন ক বাৰশ আঠাইশ খ্ৰীষ্টাব্দত আৰু তেওঁলোকে প্ৰথমতে চৰাইদেউতে ৰাজধানী পাতিছিলে আপোনালোকে তদুপৰি আমি জানি লওঁ আহক চুকাফা নামৰ কোঁৱৰ এজনে বাৰশ আঠাইশ খ্ৰীষ্টাব্দত অসমত আহোম ৰাজ্য স্থাপন কৰিছিল আজিৰ পৰা প্ৰায় সাতশ নব্বৈ বছৰ আগেয়ে মাউলুং ৰাজ্যৰ পৰা মুংকুং হৈ পাটকাই পৰ্বত অতিক্ৰম কৰি চুকাফাই অসমত প্ৰৱেশ কৰে চ' নেক্সট অসমত বৰ্মন বংশৰ শাসনকাল ইয়াতে আপোনালোকে সকলোবোৰ অপশ্যনকেইটাত দেখিলে আৰু নিশ্চয়কৈ গম পাইছে যে অসমত বৰ্মন বংশৰ শাসনকাল কেতিয়াৰ পৰা কেতিয়ালৈ আছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন শ তিনিশ পঞ্চাছ খ্ৰীষ্টাব্দৰ পৰা ছশ পঞ্চাছ খ্ৰীষ্টাব্দ আৰু এই সন্দৰ্ভত আমি অতিৰিক্ত তথ্য সংগ্ৰহ কৰিছোঁ আপোনালোকে চাই লওক পুষ্য বৰ্মা ৰাজত্বকাল আছিলে তিনিশ পঞ্চাছৰ পৰা তিনিশ সত্তৰ খ্ৰীষ্টাব্দ হৈছে বৰ্মন বংশৰ প্ৰতিষ্ঠাতা কোন আছিলে পুষ্য বৰ্মা তেওঁ মগধৰ বিখ্যাত ৰজা সমুদ্ৰগুপ্তৰ সমসাময়িক আছিল তেওঁ সমুদ্ৰগুপ্তৰ লগত মিত্ৰতা কৰি তেওঁক ৰাজ চক্ৰৱৰ্তী বুলি স্বীকাৰ কৰিছিলে চ' নেক্সট আহিলে অসমত শালস্তম্ভ বংশৰ শাসনকাল কিমান আছিলে ইয়াত অপশ্যনকেইটা আপোনালোকে দেখিলে নিশ্চয়কৈ গম পাইছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ ছশ পঞ্চাছৰ পৰা নশ খ্ৰীষ্টাব্দলৈকে আৰু এই সন্দৰ্ভত আমি অতিৰিক্ত তথ্য সংগ্ৰহ কৰিছোঁ আপোনালোকে চাই লওক শালস্তম্ভ বংশ সপ্তম শতিকাৰ মাজভাগত শালস্তম্ভ নামৰ ৰজা এজনে প্ৰতিষ্ঠা কৰে তেওঁ প্ৰাগজ্যোতিষপুৰৰ পৰা ৰাজধানী তুলি নি বৰ্তমান তেজপুৰৰ ওচৰৰ হাৰুপেশ্বৰ নামে ঠাইত পাতে এই বংশৰ ৰজাসকলে আনুমানিক ছশ পঞ্চাছ খ্ৰীষ্টাব্দৰ পৰা নশ খ্ৰীষ্টাব্দলৈকে ৰাজত্ব কৰিছিল কিন্তু এই বংশৰ ৰজাবিলাকে নিজকে ভগৰত্বৰ বংশধৰ বুলিহে পৰিচয় দিছিল গতিকে বন্ধুসকল আমি আজিলৈ এই দহটা প্ৰশ্ন ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ লগতে অতিৰিক্ত তথ্যৰে সৈতে গতিকে আশা কৰিছোঁ আপোনালোকে খুবেই ভিডিঅ'টো ভাল পাইছে যদি আপোনালোকে প্ৰকৃততে ভাল পাইছে প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধুসকলৰ মাজত আৰু এনেকুৱা ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটোৰ লগত জড়িত হৈ থাকিব ধন্যবাদ